So hello guys, welcome back to the channel Xtreme. তো আজি আৰু এটা ভিডিঅ' লৈ আহিলোঁ। তো যিহেতু লাষ্ট ব্লগত গম পালে যে আপোনালোকে এক্সট্ৰি কিটটো যে মই লৈছিলোঁ সেইটো কালাৰ কৰিব দিলোঁ। তো সেই কালাৰ কৰা হৈ গ'ল বুলি কৈছে ফোন মাৰিলে। তো মই এক্সট্ৰি কিটটো লওঁ, তাৰপিছত হয়তো মই অহা কাইলৈ আকৌ এক্সট্ৰি কিটটো মানে অলপ মডিফাই কৰি কিনে ইনষ্টল কৰিম মোৰ বাইকত। আৰু এতিয়া মই ভাবিছোঁ আজি বাইকখনৰ অকণমান ৰিভিউ বনাওঁ, সেইবাবে ওলাই আহিলোঁ। তো এই অভাৰব্ৰিজৰ তলতে আছে। তো দোকানখন ইয়াতে আছে, তো ডেইজ অটো ৱৰ্কছ। তো ইয়াতে মই বনাব দিছিলোঁ। তো এক্সট্ৰি কিটটো লৈ লওঁ, মানুহ আছেনে নাই। তো গাইজ বাইকখন চাওক, এক্সট্ৰি কিট লাগি আছে এইফালে, একদম চালিয়া লাগিছে। ইয়াত আৰু গ্ৰাফিক্স কৰিব আছে, জাষ্ট এইটো এনেই টেম্পলি এনেই লগাই থৈ দিছোঁ, এনেই খুলিব পাৰি। তো অৰিজিনেল এইটো থাকে। তো আমি যদি এইটো ইয়াত লগাই দিওঁ তো এইটো ছুপাৰ ডিউকত হৈ যাব, এইটো গোটেইটো কনভাৰ্ট হৈ যাব। তো চেঞ্জ ইয়াত মই এটা গ্ৰাফিক্স দিম এইপিনে। তো এইফালে এটা গ্ৰাফিক্স থাকিব, এইফালে এটা থাকিব, চব মানে এটা গোটেই ট'টেলি চেঞ্জ হৈ যাব। তো লাষ্টত মই ভাবিছোঁ তলত বেলি পেনটো যোনটো থাকে ইয়াৰ বেলি পেনৰ সেইটো লগাই দিম, এইটো অকণমান গ্ৰাফিক্স কৰিম চালিয়াকৈ। মই ভাবিছোঁ এইফালে এটা ইউটিউবৰ নাম এটা লিখিম, এইফালে ধুনীয়াকৈ ইউটিউবৰ নাম এটা দিম, এইফালে বেলেগ কিবা এটা গ্ৰাফিক্স কৰিম, ট'টেলি চেঞ্জ কৰি দিম। ইয়াত যোনটো আছে এইটো অইল টেংক সেইটো লগাই দিম, ইয়াত দুটা বেলেগ বেলেগ। তো ট'টেলি ভাল লাগিছে চাবলৈ কাৰণে, একো হেৰি নাই। এই বস্তুটো অলপ মডিফাই কৰি দিব লাগিব। গাইজ মই এইখন আপোনাৰ গ্ৰেজতে মই হেৰি কৰিছোঁ, পেইণ্টিং কৰিছিলোঁ, গ্ৰেজ অটো ৱৰ্কছ, বহুত ধুনীয়া। তো মেইন অনাৰজন এইফালে আছে। তো দাদা ভাল লাগিলে, আপুনি আৰু ধুনীয়া কৰি যাব। মই আৰু বস্তু আছে আনিম, বেলেগে যদি আপোনাৰ আহে আপোনাক কণ্টেক্ট কৰিব, মই নম্বৰবিলাক ডেছক্ৰিপশ্যনত দি দিম। আপোনাৰ বেলেগে যদি আপোনালোকে যদি কোনোবাই গাইজ কৰিব বিচাৰে, বহুত ধুনীয়া পেইণ্টিং কৰিছিলে মোৰ এক্সট্ৰি কিটটো, মই এতিয়া ল'লোঁ। নেক্সট ব্লগত আপোনালোকে দেখা পাব, গোটেই বাইকটো অলপ মডিফাই হ'ব। আৰু বস্তু আছে, মই আপোনাৰ ওচৰত আহিম, ধুনীয়াকৈ কৰি দিব। ঠিক আছে, লগ পাই ভাল লাগিলে। অ'কে। তো এতিয়া আমি গৈ থাকোঁ, নতুন এটা ঠাইত যাওঁ। তো বাইকখন এটা ৰিভিউ বনাওঁ। তো গাইজ নাজানো কিন্তু এইপিনে আহি কি ভাল লাগে, কিন্তু ৰাস্তাবিলাক চাই মানে বেছিয়ে ভাল লাগে, মানে এনেকুৱা কথা। মানে এই ৰাস্তাটো কি আল্টিমেট লাগে, মানে আল্টিমেট। তো এইপিনে ডাইৰেক্ট যাওঁ আমি জকাইত বাইকখনৰ অকণমান ৰিভিউ বনাওঁ। তো গাইজ আমি পাই গ'লোঁ এতিয়া জকাই ফৰেষ্টৰ ওচৰত। তো এইপিনে ক'ৰবাত ৰখি কিনে বাইকৰ ৰিভিউ দুটামান বনাম। আৰু এক্সট্ৰি কিটটো দেখিলে আপোনালোকে, তো সেইটো লগাম ধুনীয়াকৈ গ্ৰাফিক্স কৰি কিনে। তো গাইজ মই আহি পালোঁ ডাইৰেক্ট জকাই ফৰেষ্টত। তো বাইকখন মই দেখাম আপোনালোকক গোটেইটো। বাইকখন মই যিহেতু 2 বছৰ চলালোঁ, তো 2 বছৰত মই কি প্ৰব্লেম পালোঁ বা কি হেৰি পালোঁ গোটেইটো দেখাম। আৰু মই আজি গোটেই ডিটেইলছো কৈ দিম। মই এইটো অফ ৰোডো কৰিছোঁ, অন ৰোডো কৰিছোঁ, ভালকৈ চলাইছোঁ। যিহেতু মোৰ এইটো মে 2 বছৰ হ'ব, তো সেইকাৰণে মই আপোনালোকক গোটেইটো দেখাই দিম ভাবিছোঁ। তো প্ৰথম দিওঁ আপোনালোকক হেডলাইট। আমাক পোহৰটো লাগে, হেডলাইটটো বহুত ধুনীয়া হয়, আৰু আন্ধাৰটো মানে বহুত ধুনীয়া পাৰফৰ্মেঞ্চ দিয়ে, LED হয়। আৰু লগতে আছে আমাৰ ইয়াত ডিছ, যোনটো আমাৰ চলোৱা টাইমত ব্ৰেকিং লাগে, ডিছ আপোনাৰ ডুৱেল ডিছ আপুনি পাব, ফ্ৰণ্টতো পাব, বেগতো পাব। আৰু এইফালে আছে আপোনাৰ ডুৱেল চেনেল। তো পাৰফৰ্মেঞ্চ বহুত ধুনীয়া। আৰু ইয়াৰ লগত আছে আপোনাৰ CC। চবে জানেই ডিউক 250 চলোৱা ৰাইডাৰবিলাকে CC কিমান। তো মই কৈ দিছোঁ, CC হয় 248 CC হয়। আৰু ইয়াৰ মাইলেজো বহুত ভাল। আৰু ইয়াৰ নেক্সট ব্লগত হয়তো মই মাইলেজ টেষ্টো ভিডিঅ' বনাই দিম। আৰু লগত আছে ইয়াৰ ব্ৰেকিং, আপোনাৰ যোনটো বেক চাইডৰ ব্ৰেকিঙো ছেম একেই। আপুনি ডিছ পাব। তো সেই ছাছপেনশ্যন, আমি যে স্পীডত চলাওঁ, ছাছপেনশ্যনটো ৱৰ্কটো কেনেকুৱা কৰে, আমি যেতিয়া স্পীডত চলাই যাওঁ ছাছপেনশ্যনটো কেনেকৈ ৱৰ্ক কৰে আপোনালোকে চাই লওক। যেতিয়া আমি ব্ৰেক মাৰোঁ ধুনীয়াকৈ এইটো ৱৰ্ক কৰে। তো একো প্ৰব্লেম নাই, আপোনালোকে ধুনীয়াকৈ এইটো চলাই গৈ থাকিব পাৰিব। তো নেক্সট আহিলে আমাৰ গ্ৰাউণ্ড ক্লিয়াৰেঞ্চ। আমি যে এইটো মই অফ ৰোড কৰিছোঁ কিছুমান জেগাত, তো অফ ৰোডত মোৰ কিবা প্ৰব্লেম হৈছে নেকি, মানে তলত লাগিছে নেকি। তো গ্ৰাউণ্ড ক্লিয়াৰেঞ্চটো যোনটো আছে আপোনাৰ তলৰ ছাইডটো, এইটো আপোনাৰ 185 mm আপোনাৰ গেপ আছে। তো 185 mm ধুনীয়াকৈ মানে 1 বিটা হৈ যায়। আৰু মোৰ আজি হাতটো ডাঙৰ হয়, তো সেইকাৰণে 1 বিটা মানে হৈ যায় ধুনীয়াকৈ। তো যেতিয়া মই অফ ৰোড কৰোঁ ধুনীয়াকৈ মই অফ ৰোড কৰি লৈ যাব পাৰোঁ। আপোনালোকে হয়তো চাইছিলে চাগে, যেতিয়া মই ডাম্বুক গৈছিলোঁ, ডাম্বুকত মই এটা নদী আছিলে, ডাঙৰ পাথৰ আছিলে, তো মই তাতো অফ ৰোড কৰি নমাই দিছিলোঁ বহুত ধুনীয়াকৈ, বহুত ধুনীয়া পাৰফৰ্মেঞ্চ পাইছিলোঁ। তো এতিয়া টায়াৰ চাইজটো আপোনালোকক দেখাই দিছোঁ। এইটো কোম্পানীৰ পৰাই লাগি আহিছে। তো MRF টায়াৰ হয়। আৰু টায়াৰ চাইজটো দেখিছে আপোনালোকে 150 60 R17, বহুত ধুনীয়া টায়াৰ হয়, পাৰফৰ্মেঞ্চ ভাল দিয়ে যেতিয়া আমি অফ ৰোড কৰোঁ বা অন ৰোড কৰোঁ। যেতিয়া অফ ৰোডতো মোৰ এইটো ধুনীয়া পাৰফৰ্মেঞ্চ দিছে। আৰু আপোনাৰ ফ্ৰণ্ট চাইডৰ টায়াৰটো আপোনাৰ হয় 110 to আপোনাৰ 70 R17, ধুনীয়া MRF টায়াৰ হয়। এইটো মোৰ টায়াৰটো 2 বছৰ হ'ল, এতিয়ালৈকে একো মোৰ গ্ৰিপো যোৱা নাই। আপোনালোকে গ্ৰিপ চাব পাৰে, বহুত ধুনীয়া হৈ আছে গ্ৰিপ চক। গ্ৰিপো মানে ট'টেলি এতিয়াও বহুতখিনি চলিব, আৰু ধৰক 1-1.5 বছৰ হয়তো চলি যাব পাৰে। বহুত ধুনীয়া পাৰফৰ্মেঞ্চ দিছে। টাৰ্ণিঙত যেতিয়া আপোনালোকে শুৱাই কিনে নিব বিচাৰিব, তেতিয়া মানে ইমান শ্লিপ নামাৰে, বহুত ধুনীয়া টায়াৰ হয়। এইটো টিউবলেছ হয়। এতিয়া আছে মিটাৰটো কেনেকুৱা, মিটাৰটো চক যেতিয়া মই অন কৰিম,
অন কৰা টাইমত ধুনীয়াকৈ আহিব গোটেইটো RPM সেইবিলাক ওলাই যায় কিমান স্পীড আছে গোটেইটো ওলাই যায় তাৰপিছত যেতিয়া মই অন কৰিম অন কৰা টাইমত আপোনালোকক ইয়াত দেখাব গিয়াৰ ইয়াত আপোনালোকে দেখি পাইছে গিয়াৰটো দেখি পাইছে 1 নম্বৰত লাগি আছে এতিয়া যিহেতু মোৰ ষ্টেণ্ড ডাউন হৈ আছে ষ্টেণ্ড ডাউনটো দেখালে এতিয়া ফিউল ল' ফিউল হৈ আছে যিহেতু মোৰ ইয়াত ফিউল ইমান নাই আপোনালোকে ইয়াত আৰু দেখি পাব মড কিছুমান আছে আপোনালোকে ট্ৰিপ উলিয়াব পাৰিব ইয়াত ফিউল ৰেঞ্জ দেখাই দিয়ে ফিউল ৰেঞ্জ দেখুৱাৰ পিছত আপোনালোকৰ ট্ৰিপ 1 থাকে ট্ৰিপ 1ত আপোনালোকে কিমান কিলোমিটাৰ যায় সেইটো ট্ৰিপটো নিজে হেৰি কৰিব পাৰিব আপোনাৰ ইয়াত এভাৰেজ গোটেইটো দেখাই দিয়ে আৰু এতিয়া আছে চিট হাইটটো আমাৰ কেনেকুৱা চিট হাইটটো আছে আপোনালোকৰ 830 mm তলৰ পৰা ধৰিব গ'লে 830 আৰু ধুনীয়াকৈ মই যেতিয়া বহা টাইমত আপোনালোকে চাব মই যিহেতু 5.10 আছোঁ 5.10 ইমান ধুনীয়াকৈ মানে হৈ গৈছে মোৰ আপোনাৰ চিট হাইটটো তো আপোনালোকৰ ধৰক 5.5 যাৰ মানে হাইট আছে 5.5 ফুটৰ তো ধুনীয়াকৈ এখন বাইক চলাব পাৰিব ধুনীয়াকৈ কমফৰ্টেবল পাব আহে চিট আমিতো যোনে চলাই বাৰু আপোনালোকক ক'লোৱে কিমান MM আছিলে তো এতিয়া পিলিয়ন চিটৰ কাৰণে কমফৰ্টেবল কেনেকুৱা যেতিয়া ধৰক ৰাইড কৰি থাকিব যেতিয়া পিলিয়ন বহা টাইমত মানে ধুনীয়া মানে পুৰা ফিট হৈ ধুনীয়াকৈ বহি যাব পাৰিব যোনটো ৰাইডাৰ চলোৱাজনে কমফৰ্টেবল পাব চলাবলৈ কাৰণে কমফৰ্টেবল পাব আৰু পিলিয়নজনো পুৰা ধুনীয়াকৈ কমফৰ্টেবল পাব আৰু চিটৰ মানে হাইটো বহুত ধুনীয়া আছে আপোনালোকে বহিব পাৰিব ইয়াত চিটৰ হেৰিটো চাওক কিমান ধুনীয়াকৈ আপোনাৰ হেৰিটো বনাইছে KTMৰ ফালৰ পৰা ইয়াত লিখা আছে ডিউক ইয়াত লিখা আছে আপোনালোকৰ KTM চিট হাইটটো আপোনালোকে গম পালে আহে মেইন ফিউল আমাৰ ফিউল কেপাচিটি কিমান ফিউলটো হৈ গ'ল আপোনাৰ 13.5 লিটাৰ যেতিয়া আমি ফুল টেংকি ভৰাওঁ 13.5 লিটাৰ ধুনীয়াকৈ এইটো বহুত চলি যায় আপোনাৰ 500-600 মান যায়গৈ কেতিয়াবাও তো মই ইমানখিনি এতিয়ালৈকে হেৰি কৰা নাই এইটো মই মাইলেজ টেষ্ট কৰিলে মই গোটেইটো ওলাই যাব নেক্সট ভিডিঅ'ত মই আপোনালোকক দিম মাইলেজ টেষ্ট তো ইয়াৰ স্পীড আমি এতিয়া তেলৰ কথাও পাতিলোঁ টেংকিৰ কিমান খায় তো আমি যেতিয়া এইটো চলোৱা টাইমত যেতিয়া আমি বহি কিনে এইটো আমি টপ স্পীডত যেতিয়া আমি চলাব বিচাৰোঁ এইটো আপোনালোকৰ টপ স্পীড যায় 150 নহ'লে 148 150 ধুনীয়াকৈ যায় ধুনীয়াকৈ আপুনি চলাব পাৰিব ইয়াৰ কণ্ট্ৰলো ভাল ইয়াৰ একো বডি এনেকুৱা নিহিলে যে কিছুমান আছে ধৰক 100+ কৰিলে অকণমান বডিটো কপে তো এইটো সেনেকৈ মই একো প্ৰব্লেম পোৱা নাই তো মই এখন 140ও নিছোঁ ধুনীয়াকৈ 150ও যাবগৈ তো মই যিমানখিনি পাইছোঁ 150লৈকে পাইছোঁ ধৰক 140+ও কৈছোঁ এতিয়া আছে গিয়াৰ ইয়াত গিয়াৰ কেইটা এইটো হয় মেনুৱেল তো গিয়াৰ আছে ইয়াত 6টা মই আপোনালোকক দেখাই দিছোঁ স্ক্ৰীণত ওলাই আছে 6 নম্বৰ গিয়াৰ লাগি আছে ইয়াত আপোনালোকে চাওক 6 নম্বৰ গিয়াৰ লাগি আছে মইতো আপোনালোকক আপ ডাউন কৰি দেখাম এতিয়া গিয়াৰটো কেনেকুৱা আপোনাৰ মুভমেণ্ট হয় তো ইয়াত আপোনালোকে দেখি আছে 6 নম্বৰ গিয়াৰ লাগিছে এইটো 5 নম্বৰ তো সেনেকুৱাতে আপোনাৰ ডাউন হৈ গৈ থাকিব 4 নম্বৰটো যাব এতিয়া যিহেতু এইটো 6 নম্বৰ গিয়াৰ লাগি আছিলে তো ইয়াত 6টা গিয়াৰ আছে যেতিয়া আমি হাই স্পীড যোৱা টাইমত জানে আপোনালোকে বাইকখন কেনেকুৱা গৰম হয় গৰম হোৱাৰ কাৰণে আমাৰ দিছে ইয়াৰ ৰেডিয়েটৰ আপোনালোকে তলৰ পিনৰ পৰা চাব পাৰে এইটো গোটেইটো ৰেডিয়েটৰ আপোনাৰ গোটেইটো আছে ভিতৰত ফেনো আছে যেতিয়া এইটো ইঞ্জিনটো গৰম হোৱাৰ পিছত ই ৰেডিয়েটৰ চলি কিনে ইঞ্জিনটো ঠাণ্ডা কৰিব গৈছে আৰু ইয়াত কুলেণ্ট আছে লিকুইড কুল আছে পুৰা কুল কৰি দিব আপোনাৰ ৰেডিয়েটৰ চলি কিনে আৰু ধুনীয়াকৈ এইটো যিমান গৰম হ'লেও মানে ধুনীয়াকৈ ৰেডিয়েটৰটোৱে আপোনাৰ মানে ইঞ্জিনটো ঠাণ্ডা কৰিবলৈ চেষ্টা কৰে তো এতিয়া সেই ইঞ্জিনটো পাৱাৰ আপোনালোকক মই ক'লোৱে ইঞ্জিনটো 248 cc হয় যিহেতু ইঞ্জিনটো মই আপোনালোকক দেখাব বিচাৰিছোঁ ইঞ্জিনটো গোটেইটো ইয়াত ইলেক্ট্ৰনিক বস্তু লাগি আছে তো ইঞ্জিনৰ ইয়াত বেছটো লাগি আছে আপোনাৰ KTMৰ বেছটো ৰেচিং KTM বুলি ইয়াত ধুনীয়াকৈ লিখা আছে যিহেতু পাৱাৰফুল এইটো ইঞ্জিন হয় ইয়াত লিখা আছে আপোনাৰ 248 cc আপোনালোকে হয়তো দেখা নাপাব পাৰে ইয়াত লিখা আছে 248 cc আৰু বহুত ধুনীয়া এটা পাৱাৰ জেনেৰেট কৰে আৰু যেতিয়া আমি স্পীডত যাওঁ একো মানে এক্সট্ৰা চাউণ্ড নিদিয়ে এক্সট্ৰা ভাইব্ৰেশ্যন নিদিয়ে 6টা গিয়াৰ আছে আপোনালোকে এইটো গম পায় বহুত ধুনীয়া পাৰফৰ্মেঞ্চ দিয়ে তাৰপিছত ইয়াত লিখা আছে আপোনালোকৰ দেখি পাইছে 250 লিখা আছে আপোনাৰ 250 ডিউক এই লগত মোৰ ইউটিউব চেনেলৰ নামটো লিখা আছে xtremeriderassam তো এতিয়া আহে চাইলেঞ্চাৰ মই আপোনালোকক চাউণ্ডটো শুনাই দিম কেনেকুৱা হয় চাইলেঞ্চাৰটো আপোনালোকক মই শুনাম এতিয়া কেনেকুৱা লাগে আপোনালোকে ক'ব তো ডিউক 250 যিহেতু এক্সজষ্টৰ চাউণ্ডটো এইটো চাওক নক আপোনালোকে চাউণ্ডটো শুনিলে কেনে পালে জনাব তো এতিয়া আহে ইণ্ডিকেটৰ আৰু হেডলাইট মই হেডলাইটৰ পৰা আপোনাৰ আপাৰ ডিপাৰ দেখাম আৰু আপোনাৰ ইণ্ডিকেটৰটো দেখাম তো চাওক এইটো আপোনাৰ DRLটো এতিয়া জ্বলিলে DRLটো তো এতিয়া হয়তো দিনত হয়তো ভালকৈ গম নাপাব তো এতিয়া মই আপোনালোকক দেখাম কেমেৰামেনক মই দেখাব চেষ্টা কৰিম যে আপাৰ ডিপাৰটো কেনেকুৱা মাৰে তো এইটো আপাৰ হয় এইটো ডিপাৰ হয় চাই লওক এইটো আপাৰ ডিপাৰ তো এতিয়া আহে চিগনেলটো কিমান ধুনীয়া পাৰফৰ্মেঞ্চ কৰে চাওক আপোনাৰ মই এইপিনে দিলোঁ ৰাইট চাইডে ধুনীয়া আপোনাৰ চিগনেল জ্বলি আছে এতিয়া মই আকৌ দিম এতিয়া লেফ্ট চাইডে ধৰক আপোনালোকে চাওক কিমান ধুনীয়াকৈ পাৰফৰ্মেঞ্চ কৰিছে চিগনেল তো এইটোৱে আছিলে বাইকৰ গোটেইটো আপোনাৰ ডিটেইলছ মই যিমানখিনি পাৰিলোঁ চেষ্টা কৰিলোঁ হয়তো আপোনালোকে যদি কিবা কিবি কুৱেশ্যন থাকে আপোনালোকে কমেণ্টত কুৱেশ্যন কৰিব হয়তো মই আকৌ নেক্সট যদি কিবা থাকি যায় নেক্সট ব্লগত হয়তো মই আকৌ বনাবলৈ চেষ্টা কৰিম কেনেকুৱা লাগিলে ভিডিঅ'টো জনাব
তো গাইজ যদি ভিডিঅ'টো যদি আপোনালোকে ভাল পালে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব মোৰ চেনেলত যদি আপোনালোকে নতুন হয় প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু নতুন নতুন ভিডিঅ' মই আপোনালোকক বাবে আনি দিম আৰু ধুনীয়া ধুনীয়া ৰাইড আনিম নতুন নতুন ব্লগো আৰু দেখা পাব তো ইমানতে সমাপ্ত কৰোঁ গাইজ তো ভিডিঅ'টো যদি ভাল লাগে প্লিজ ছাবস্ক্ৰাইব কৰি দিব ঠিক আছে বাই বাই গাইজ জয় অসম